এটা নতুন রেসিপি ভিডিওর হইতে করবিস ফ্যামিলি ব্লগলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো। আধা লিটার গাখির গরম করিব লওতে ফাটি গল আৰু এনেদৰে ফটা গাখিৰখিনি পেলাই নিদি ভাবিলো কেইটামান ৰসগোল্লাকে বনাও আৰু ভিডিওটিও আপোনালোকৰ হৈতে শেয়ার কৰি দিওঁ। প্ৰথমতে ফাটি যোৱা গাখিৰখিনি মই আন এটা পাত্ৰত এনেদৰে পৰিষ্কাৰ কাপোৰ এখন লৈ তাত চেকি ললোঁ আৰু এনেদৰে চেকা গাখিৰখিনি টোপোলা বন্ধাৰ দৰে মই টাইটকৈ বান্ধি দিম আৰু যিখিনি পানী তাত আছিল সেইখিনি পানী নিগৰি যোৱালৈকে ৰাখি থওঁ। এইখিনিতে কৈ থওঁ যে গাখীৰ ফটাবলৈ হ'লে এচামুচ নেমু টেঙাৰ ৰস দিলে গাখীৰখিনি সহজে ফাটি যাব আৰু তাৰপিছত এনেদৰে ৰসগোল্লা বনাবলৈ সুবিধা হয়। আচলতে মোৰ গাখীৰখিনি নিজে নিজে ফাটি যোৱাৰ বাবেহে এইখিনি কৰিলোঁ। এতিয়া মই এই টোপোলাটোতেই পানীখিনিৰে চানাখিনি ধুই ল'ম। ধুই ল'লে যিটো টেঙা ভাৱ থাকে সেই টেঙা ভাৱটো গুচি যায়। এতিয়া প্ৰায় টোপোলাটো ৰেডি হৈছে আৰু মই হাতেৰে চেপি দিছিলোঁৱেই, তথাপিতো মই এতিয়া প্ৰায় আধা ঘণ্টাৰ পৰা এক ঘণ্টা সময় এনেদৰে ওলমাই থৈ দিলোঁ যাতে পানীখিনি নিগৰি নিগৰি তলত পৰি যায়। এতিয়া প্ৰায় হৈ গৈছে আৰু মই টোপোলাটো খুলি ল'লোঁ। লৈ যিখিনি চানা ইয়াত শুকানকৈ ৰৈ গ'ল সেই চানাখিনি থাল এখনত লৈ ল'লোঁ। চানাখিনি এতিয়া আমাৰ ভালদৰে মুঠিবৰ কাৰণে ৰেডি হৈছে আৰু প্ৰায় আটা মৰাৰ দৰে এইখিনি মাৰি ল'ব লাগিব। ভিডিঅ'ত দেখুওৱাৰ দৰে ভালদৰে হাতেৰে প্ৰেছাৰ দি দি এনেদৰে এইখিনি প্ৰায় 5-10 মিনিট সময় এনেদৰে মঠি ল'ব লাগিব। কৰবিজ ফেমিলি ব্লগৰ এই ভিডিঅ'সমূহ চাই আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। গাখীৰ গৰম কৰোঁতে যেতিয়া ফাটি যায় প্ৰথমতে খুব বেয়া লাগে যে গাখীৰখিনি ফাটি গ'ল, কিন্তু সেই ফটা গাখীৰখিনিৰে যেতিয়া আমি এনেদৰে ঘৰতেই ধুনীয়াকৈ ৰসগোল্লা তৈয়াৰ কৰি ল'ব পাৰোঁ আমাৰ বেয়া লগাৰ কোনো কথাই নাথাকে, নহয় জানো? চানাখিনি এইদৰে মাৰি লওঁতে কিছুমানে ময়দা নহ'লে আটা ব্যৱহাৰ কৰে, মই কিন্তু একো নকৰিলোঁ। পানীখিনি ভালদৰে নিগৰাই ল'লে একো ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাথাকে। এতিয়া এইখিনি এনেদৰে ৰেডি হৈছে। এইখিনিতে মই কুকাৰ এটা ল'লোঁ আৰু তাতে প্ৰায় সৰু কাপেৰে আধা কাপ চেনি ইউজ কৰিলোঁ। যিহেতু মোৰ গাখীৰৰ পৰিমাণ কম আছিল, প্ৰায় আধা লিটাৰ আছিল, সেইকাৰণে মই আধা কাপ চেনি ইয়াত দি দিলোঁ আৰু তাত মই পানী দিছোঁ 1/2 কাপ। চেনি আৰু পানীৰ মিশ্ৰণখিনি এনেদৰে গেছত মই কিছু সময় উতলিবলৈ দিলোঁ। গেছৰ ফ্লেমটো মই হাই কৰি ৰাখিছোঁ আৰু এইখিনিতে মই মাৰি লোৱা চানাখিনিৰ পৰা লাড়ুকেইটা বনাই লোৱাৰ কাৰণে ৰেডি কৰিছোঁ। এনেদৰে সৰু সৰুকৈ কেইটামান ভাগ কৰি ল'লোঁ। মোৰ গাখীৰ কম হোৱাৰ বাবে প্ৰায় 8টা লাড়ু হৈছে আৰু ভিডিঅ'ত দেখুওৱাৰ ধৰণে সৰু সৰুকৈ মই লাড়ু বনাই লৈছোঁ। নাৰিকলৰ লাড়ুৰ আকাৰতো বনাব পাৰি, নহ'লে তাতকৈ অলপ সৰু কৰি বনালেও হৈ যায়। এতিয়া মই এনেদৰে বনাওঁতে কিন্তু লাড়ুটো বনাওঁতে আকৌ এবাৰ এবাৰ এনেকৈ প্ৰেছ কৰি কৰি দিছোঁ, দি তেনেকৈ অলপ ভালদৰে মঠাৰ দৰে বনাই লৈছোঁ। 5 মিনিটমান সময় পানী আৰু চেনিৰ মিশ্ৰণখিনি এনেদৰে মই হাই ফ্লেমত গেছত উতলিবলৈ দিলোঁ আৰু এইখিনি সময়তে মই লাড়ুকেইটাও বনাই ৰেডি কৰি ল'লোঁ। আৰু লগতে মই 2টা ইলাচি লৈ পানী আৰু চেনিৰ মিশ্ৰণখিনিত এতিয়া দি দিছোঁ। ইলাচিকেইটা আচলতে সুগন্ধিৰ বাবেহে ব্যৱহাৰ কৰা হৈছে আৰু এনেদৰে দিলে মিঠাইকেইটা খাওঁতেও সেই ইলাচিৰ ফ্লেভাৰটো পোৱা যায়। চেনি আৰু পানীৰ মিশ্ৰণটো এতিয়া প্ৰায় উতলি ৰেডি হৈছে আৰু তাতে মই এটা এটাকৈ আটাইখিনি লাড়ু এনেদৰে দি দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰিয়েই ৰাখিছোঁ। এনেদৰে প্ৰায় 3-5 মিনিট সময় মই ভালদৰে হাই ফ্লেমতে ঢাকোন নিদিয়াকৈ এইখিনি উতলিবলৈ দিছোঁ। এনেদৰে চানাৰ লাড়ুকেইটা চেনি আৰু পানীৰ মিশ্ৰণখিনিত মই উতলাই থাকিলোঁ আৰু তাৰ পিছতে দেখিলোঁ যে লাহে লাহে লাড়ুকেইটা কিন্তু ফুলিবলৈ ধৰিছে আৰু এতিয়া প্ৰায় 5 মিনিট সময় হৈছে আৰু দেখিছে নহয় ধুনীয়াকৈ লাড়ুকেইটা ফুলি আহিছে। আৰু এইখিনিতে মই গেছৰ ফ্লেমটো একে ৰাখিয়েই অৰ্থাৎ হাই ফ্লেমতে মই ইয়াত ঢাকোন এখন দি দিছোঁ। ঢাকোন দিয়াৰ 4 মিনিট পিছত মই ঢাকোন গুচাই দিলোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি দিলোঁ আৰু দেখিছে নহয় আমাৰ মিঠাই খুব ধুনীয়াকৈ ৰেডি হৈছে। এতিয়া মিডিয়াম ফ্লেমত মই 4 মিনিট সময় এনেদৰে ৰাখি এটা এটাকৈ চাইছোঁ, ভাঙি হ'লে কিন্তু যোৱা নাই, দেখিবলৈ খুব ধুনীয়া হৈছে আৰু খাবলৈও খুব টেষ্টি হৈছিলে। কিন্তু আমাৰ ৰসগোল্লা খোৱাৰ কাৰণে ৰেডি হৈছে আৰু মই গেছটো এইখিনিতে অফ কৰি দিলোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আটাইকে ধন্যবাদ জনালোঁ।